ধর্মদর্শন পাঠ্যসূচীখনৰ এইটো প্ৰথম অধ্যায়ৰ শেষ ক্লাছ। প্ৰথম অধ্যায়টো আছিল ধৰ্মদৰ্শনৰ সৰু আৰু পৰিসৰ। এই অধ্যায়ত আমি ইতিমধ্যে পাঁচটা ক্লাছ আপলোড কৰিছোঁ। এইটো হ'ব প্ৰথম অধ্যায়ৰ শেষ অন্তিমটো ক্লাছ। ইয়াত আছে কেৱল ধৰ্মদৰ্শন অধ্যয়নৰ উপযোগিতা, মানে ধৰ্মদৰ্শন পঢ়ি আমাৰ কি লাভ হয় সেই সম্পৰ্কে আজিৰ ভিডিঅ'টোত আলোচনা কৰা হ'ব। তো নমস্কাৰ, মই হেমন্ত কুমাৰ ৰয়। তোমালোকে চাই আছা মোৰ ইউটিউব চেনেল হেমন্তছ ক্লাছৰুম। ইয়াত মই লজিক ফিলছফিৰ ক্লাছসমূহ হায়াৰ ছেকেণ্ডেৰীৰ পৰা ডিগ্ৰীলৈকে আপলোড দি থাকোঁ। গতিকে যিসকল ছাত্ৰ ছাত্ৰী এতিয়ালৈকে মোৰ ইউটিউব চেনেল হেমন্তছ ক্লাছৰুম ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে ছাবস্ক্ৰাইব কৰিব আৰু মোৰ ক্লাছসমূহ চাবলৈ বেল আইকনটো টিপি ৰাখিব, তেনেহ'লে ন'টিফিকেশ্যন পাই যাব। তো যি নহওক, আজিৰ ক্লাছটো তেনেহ'লে আমি আৰম্ভ কৰোঁ। তো ধৰ্মদৰ্শন অধ্যয়ন কৰিলে আমাৰ কি লাভ হয় এই সম্পৰ্কে আমি কেইটামান পইণ্টত মই আলোচনা কৰিছোঁ। ইয়াৰ প্ৰথম পইণ্টটো হৈছে, এক নম্বৰত হৈছে, ধৰ্মদৰ্শন অধ্যয়ন কৰিলে ধৰ্ম সম্পৰ্কে এক সামগ্ৰিক জ্ঞান লাভ কৰিব পাৰি। ধৰ্মদৰ্শন যদি আমি অধ্যয়ন কৰোঁ, ধৰ্মদৰ্শনটো ধৰ্ম নহয়, ধৰ্মদৰ্শনত সকলো ধৰ্মৰ ধাৰণাসমূহ আলোচনা কৰা হয়। সকলো ধৰ্মৰ যিখিনি মূল ধাৰণা আছে গোটেইখিনি ইয়াত আলোচনা কৰা হয়, ইয়াৰ ভাল বেয়া মূল্যাংকন কৰা হয়। গতিকে ধৰ্মদৰ্শন অধ্যয়ন কৰিলে আমি ধৰ্ম সম্পৰ্কে এক সামগ্ৰিক জ্ঞান লাভ কৰিব পাৰোঁ, সকলো ধৰ্ম সম্পৰ্কে এটা জ্ঞান লাভ কৰিব পাৰোঁ ধৰ্মদৰ্শন অধ্যয়ন কৰিলে। ধৰ্মৰ উদ্দেশ্য, লক্ষ্য, ধৰ্মৰ উপকাৰিতা, এই বিষয়সমূহ আমি ধৰ্মদৰ্শন অধ্যয়ন কৰিলে জানিব পাৰিম। ধৰ্মৰ উদ্দেশ্য কি, লক্ষ্য কি, ধৰ্মৰ উপকাৰিতা কি, সমাজত ধৰ্মৰ ভূমিকা কি, ইত্যাদিৰ জ্ঞান ধৰ্মদৰ্শন অধ্যয়ন কৰি লাভ কৰিব পাৰি। তাৰোপৰি সমগ্ৰ বিশ্বত ধৰ্ম ব্যৱস্থা সম্পৰ্কে জ্ঞান লাভ কৰা যায় কেৱল ধৰ্মদৰ্শন অধ্যয়নৰ মাজেদি। সমগ্ৰ বিশ্বত যে ধৰ্ম ব্যৱস্থা প্ৰচলিত আছে, যিখিনি ধৰ্ম আছে সেই সম্পৰ্কে, সেই ধৰ্মীয় ছিষ্টেম সম্পৰ্কে আমি জ্ঞান লাভ কৰিব পাৰোঁ ধৰ্মদৰ্শন অধ্যয়ন কৰিলে। গতিকে ধৰ্মদৰ্শনে বিশ্বৰ ধৰ্ম ব্যৱস্থাৰ জ্ঞান প্ৰদান কৰে। দুই নম্বৰ কথা, ধৰ্মদৰ্শন বিভিন্ন ধৰ্মবিজ্ঞানসমূহ পৰিপূৰক হিচাপে কাম কৰে। বিভিন্ন ধৰ্মবিজ্ঞানসমূহ মানে যিখিনি ধৰ্মশাস্ত্ৰ আছে, যিখিনি ধৰ্মীয় তত্ত্ব আছে, ধৰ্মতত্ত্ব আছে, বা যেনেকৈ থিয়লজিৰ বিষয়ে এটা ক্লাছ অলৰেডি মই আপলোড কৰিছোঁ, সেইটো চাই ল'ব। তাৰ ধৰ্মীয় তত্ত্ব আছে, যেনে ইছলামৰ কাৰণে ইছলাম ধৰ্মতত্ত্ব এটা আছে, হিন্দু ধৰ্মতত্ত্ব এটা আছে, তেনেকুৱা যিখিনি ধৰ্ম আছে সেই ধৰ্মবিজ্ঞানসমূহ, ধৰ্মশাস্ত্ৰসমূহ পৰিপূৰক হিচাপে কাম কৰে। কিয় কাম কৰে? ধৰ্মীয় বিজ্ঞানসমূহ ধৰ্ম সম্পৰ্কে যি আলোচনা কৰে সেইবোৰক মূল্যবোধৰ তুলাচনীত তোলে ধৰ্মদৰ্শনে। ধৰ্মীয় বিজ্ঞানসমূহ ধৰ্ম সম্পৰ্কে যিখিনি আলোচনা কৰা হয় সেই আলোচনাখিনিক ধৰ্মদৰ্শনে ভালদৰে বিচাৰ বিশ্লেষণ কৰে, মূল্যবোধৰ মানে তাৰ মূল্যাংকন কৰে, ভাল বেয়াটো বিচাৰ কৰে। গতিকে বিভিন্ন ধৰ্মবিজ্ঞানত আলোচনা কৰা তত্ত্ব বা ধাৰণা আৰু পদ্ধতিসমূহ ধৰ্মদৰ্শনৰ বিচাৰ বিশ্লেষণ কৰি সেইবোৰৰ গ্ৰহণযোগ্যতা বিচাৰ কৰা হয়। তাৰপিছত তিনি নম্বৰ আছে, ধৰ্মদৰ্শন অধ্যয়নে মানুহক ধৰ্মীয় গোলামীৰ পৰা মুক্ত কৰি ধৰ্মপ্ৰাণ ব্যক্তি হিচাপে গঢ়ি তোলে। ধৰ্মদৰ্শন অধ্যয়ন কৰিলে মানুহ কি হয়, মানুহ মনত ধৰ্মীয় গোলামীটো নাইকিয়া হয়। কাৰণ ধৰ্মদৰ্শন যিহেতু দৰ্শন, আৰু দৰ্শনত আমি সকলো বস্তু যুক্তি বিচাৰ বিশ্লেষণেৰে আলোচনা কৰোঁ। ইয়াত আৱেগ বিশ্বাস ইমান স্থান নাই, আৱেগৰ ইমান গুৰুত্ব নাই, আমি সকলো বস্তু বিচাৰ বিশ্লেষণ কৰিবলৈ শিকোঁ দৰ্শনত। তো ধৰ্মদৰ্শন যিহেতু দৰ্শন, গতিকে আমি ধৰ্মীয় বিষয়বোৰক ইয়াত যুক্তি বিচাৰ বিশ্লেষণেৰে, যুক্তিৰে বিচাৰ বিশ্লেষণে বিচাৰ কৰোঁ। সেইকাৰণে আমাক ধৰ্মত ধৰ্মীয় গোলামীটো নাথাকে। স্পষ্ট ভাষাত ধৰ্মদৰ্শন অধ্যয়ন কৰিলে মানুহে অধাৰ্মিক নহয়, বৰং মানুহ আৰু বেছি ধৰ্মৰ প্ৰতি আকৃষ্ট হয়। যিহেতু বিচাৰ বিশ্লেষণ কৰিম, ইয়াত ভাল বেয়াটো বুজি পাম, গতিকে ধৰ্মৰ ভাল দিশখিনি আমি যদি জানিব পাৰিম, তেতিয়া আমাৰ ধৰ্মৰ প্ৰতি আৰু আকৰ্ষণটো বাঢ়িব। গতিকে ধৰ্মদৰ্শন অধ্যয়ন কৰিলে মানুহ অধাৰ্মিক কেতিয়াও নহয়, মানুহ আৰু বেছি ধৰ্মৰ প্ৰতি আকৃষ্ট হয়। মানুহৰ মাজত থকা ধৰ্মীয় কুসংস্কাৰ, অন্ধবিশ্বাস আদি ধৰ্মদৰ্শন অধ্যয়নৰ মাজেদি আঁতৰাব পাৰি। গতিকে ধৰ্মদৰ্শন অধ্যয়ন কৰিলে এজন মানুহ প্ৰকৃত ধাৰ্মিক ব্যক্তি হিচাপে নিজকে গঢ় দিব পাৰে। চাৰি নম্বৰ কথা আছে, ধৰ্মদৰ্শন মানুহক ধৰ্মীয় জীৱন যাপনৰ আদৰ্শৰ সন্ধান দিয়ে, আৰু এই আদৰ্শ হ'ল মানৱ কল্যাণ। ধৰ্মদৰ্শনে এইটো মানুহক সন্ধান দিয়ে, ধৰ্মীয় জীৱন যাপন কেনেকৈ কৰিব লাগে সেই সম্পৰ্কে এটা জ্ঞান দিয়ে। আৰু ধৰ্মীয় জীৱন যাপনৰ মূল উদ্দেশ্যটো কি হৈছে, মানুহৰ কল্যাণ। মানুহৰ কল্যাণ কৰাটোৱেই ধৰ্মৰ মূল। সেইকাৰণে মাজে মাজে আমি কথাবোৰ শুনো যে মানৱ ধৰ্মই মুখ্য ধৰ্ম।
ধৰ্মৰ মূল উদ্দেশ্য মানুহৰ কল্যাণ, মানুহৰ কল্যাণৰ মাজেদি নিজৰে নিজৰ মুখ্য লাভ বা মুক্তি লাভ কৰা। গতিকে ধৰ্ম দৰ্শন অধ্যয়ন কৰিলে আমি ধৰ্মীয় জীৱন যাপনৰ আদৰ্শ সন্ধান পাওঁ আৰু এইখন আদৰ্শ হৈছে মানৱ কল্যাণ। মানৱ কল্যাণক আদৰ্শ হিচাপে লৈ মানুহে ধৰ্মীয় জীৱন পৰিচালিত কৰে আৰু ইয়াৰ ফলস্বৰূপে এক সুস্থ শৃংখলাবদ্ধ সমাজ গঢ়ি উঠে। পাঁচ নম্বৰ কথা হৈছে ধৰ্ম দৰ্শন অধ্যয়নৰ ফলত ধৰ্মীয় ঐক্য আৰু সংহতি ৰক্ষা হয়। মানে ধৰ্মীয় ঐক্য সুস্থ আৰু সমাজ জীৱনত সাৰ্থত ধৰ্মীয় সংহতি অতিকৈ প্ৰয়োজন। ধৰ্ম দৰ্শন অধ্যয়নৰ ফলত এই সম্পৰ্কতে অৱগত হ'ব পাৰি যে যথাৰ্থ সকলো ধৰ্মৰ মূল উদ্দেশ্য একেই, মাথোন পৰমাত্ম লাভৰ পথ বা উপায় ভিন্ন। আমি ধৰ্ম দৰ্শন যেতিয়া অধ্যয়ন কৰিম তেতিয়া আমাৰ মাজত ধৰ্মীয় যিটো বিবাদ আছে বিভিন্ন ধৰ্মৰ মাজত সেইটো নাইকিয়া হয়, তেতিয়া আমাৰ ধৰ্মীয় ঐক্য আৰু সংহতি ৰক্ষিত হয়। কাৰণ প্ৰতিটো ধৰ্মৰ মূল উদ্দেশ্য প্ৰায় একে, সব ধৰ্মৰে মূল কথা একেই, সেইখিনি জ্ঞান আমি ধৰ্ম দৰ্শন অধ্যয়ন কৰি লাভ কৰিব পাৰোঁ। আমি জানো সকলো ধৰ্মৰ মূল উদ্দেশ্য একে, মাথো ইয়াৰ উপায়টো ভিন্ন, মানে ইয়াৰ মানে উপাসনা পদ্ধতিটো ভিন্ন, পৰমাৰ্থ লাভ কৰাৰ পথটো ভিন্ন। এই কথা উপলব্ধি কৰিব পাৰিলে সকলো ধৰ্মৰ মাজত ঐক্য প্ৰতিষ্ঠিত হয় আৰু ধৰ্ম বিৰোধ আৰু সংঘৰ্ষৰ অৱসান ঘটে। তেতিয়া ধৰ্ম সমাজত যে ধৰ্মবোৰৰ মাজত পাৰস্পৰিক বিৰোধ আছে সেইখিনি নাইকিয়া হৈ যায়। এই কথা নিশ্চয়কৈ ক'ব পাৰি যে ধৰ্ম দৰ্শন ধৰ্মীয় ঐক্য আৰু সংহতি প্ৰতিষ্ঠা কৰে। ছয় নম্বৰ কথা আছে ধৰ্ম দৰ্শন বিভিন্ন ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠান, আচাৰ ব্যৱহাৰ, সংঘ সমিতি আদি মূল্যায়ন কৰে, দোষ ত্ৰুটি আৱিষ্কাৰ কৰে আৰু সংশোধনৰ পথ নিৰ্দেশ কৰে। ধৰ্ম দৰ্শনে কি কৰে, বিভিন্ন ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠান আছে, উপাসনালয় আছে, আচাৰ ব্যৱহাৰ, ধৰ্মীয় জীৱৰ আচাৰ ব্যৱহাৰ আছে, ধৰ্মীয় জীৱৰ সংঘ সমিতি আছে, সংস্থা আছে, সেইবোৰৰ দোষ ত্ৰুটি মূল্যায়ন কৰে, মানে ভাল বেয়াটো বিচাৰ কৰে আৰু সেইবোৰ যদি কিবা বেয়া আছে সেইটো দেখুৱাই দিয়ে। গতিকে ইয়াৰ ফলত আমি কি হয়, সেই ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠান, আচাৰ, ধৰ্মীয় যিখিনি আমাৰ আচাৰ ব্যৱহাৰ আছে সেইবোৰক আমি সংশোধন কৰাৰ এটা চান্স পাওঁ। তেতিয়া সেইবোৰ সংশোধন কৰিলে আমাৰ সেইবোৰ আকৌ পবিত্ৰ হয়, আৰু বেছি ভাল হয়। গতিকে কি কৰে, ধৰ্ম দৰ্শনৰ জ্ঞান থাকিলে ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠান, সংঘ সমিতি আদি সুন্দৰভাৱে পৰিচালনাৰ সুবিধা হয়। গতিকে ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠান আদি পৰিচালনাত ধৰ্ম দৰ্শনৰ জ্ঞান একান্তই আৱশ্যক। তাৰপিছত সাত নম্বৰ কথা আছে ধৰ্ম দৰ্শন অধ্যয়ন কৰিলে মানুহ নীতিজ্ঞ বা নীতিপৰায়ণ হয়। এইটো চবে বুজি পাইছে নিশ্চয়, কাৰণ ধৰ্ম দৰ্শনত আমি কোনটো কৰিব লাগে, কোনটো ভাল কাম, কোনটো বেয়া কাম, কোনটো পাপ, কোনটো অন্যায়, সেইখিনি জ্ঞান আমি ধৰ্মত আমি লাভ কৰোঁ। গতিকে আমি যদি ধৰ্ম দৰ্শন লাভ কৰোঁ তেনেহ'লে আমি আৰু বেছি নীতিজ্ঞ নীতিপৰায়ণ হ'ম, আমি ভাল বেয়াটো বুজি পাম আৰু সেই অনুসৰি আমাৰ আচৰণক আমি নিয়ন্ত্ৰণ কৰিম। গতিকে ধৰ্ম দৰ্শন অধ্যয়ন কৰিলে মানৱ কল্যাণৰ আদৰ্শ ভিত্তিত কোনটো আচৰণ সমাজৰ বাবে উচিত অনুচিত, ভাল বেয়া, অন্যায় অন্যায় ইত্যাদি সম্পৰ্কে জ্ঞান লাভ কৰে। সেইবাবে দেখা যায় ধৰ্ম দৰ্শন আৰু নীতি বিজ্ঞানৰ মাজত এটা গভীৰ সম্পৰ্ক আছে। তাৰপিছত আঠ নম্বৰ শেষ কথাটো হৈছে ধৰ্ম দৰ্শনে ধৰ্মৰ তুলনামূলক আলোচনা কৰে। গতিকে ধৰ্ম দৰ্শন অধ্যয়ন কৰিলে পৃথিৱীৰ বিভিন্ন ধৰ্ম সম্পৰ্কীয় আচাৰ ব্যৱহাৰ, অনুষ্ঠান প্ৰতিষ্ঠান, ধৰ্মমত, ধৰ্মবিশ্বাস আদিৰ জ্ঞান লাভ কৰিব পাৰি। ধৰ্ম দৰ্শন যিহেতু ধৰ্মৰ তুলনামূলক আলোচনা কৰে, ধৰ্ম দৰ্শনৰ এটা আলোচ্য বিষয় আছে বিভিন্ন ধৰ্মৰ তুলনামূলক আলোচনা। বিভিন্ন ধৰ্ম মানে কি কি ধৰ্ম আছে, পৃথিৱীত যিমান ধৰ্ম আছে, যেনেকৈ জৈন, বৌদ্ধ, শিখ, হিন্দু, ইছলাম, তাৰপিছত খ্ৰীষ্টান, ইহুদি, যিমান ধৰ্ম আছে সকলো ধৰ্মৰ এটা তুলনামূলক আলোচনা কৰা হয় ধৰ্ম দৰ্শনত। যে ধৰ্ম ধৰ্মখন তুলনামূলক যিহেতু আলোচনা কৰা হয় তেতিয়া আমি কি কয় গোটেই ধৰ্ম সম্পৰ্কে এটা সামগ্ৰিক জ্ঞান লাভ কৰিব পাৰোঁ। ধৰ্মৰ তুলনামূলক অধ্যয়ন কৰিলে কি হয়, আমি পৃথিৱীৰ বিভিন্ন ধৰ্মৰ সদৰ্থক দিশসমূহ উপলব্ধি কৰিব, পৃথিৱীৰ সকলো ধৰ্মৰ ভাল কথাসমূহ আমি জানিব পাৰিম, সদৰ্থক দিশসমূহ, আৰু ফলত আমাৰ অন্তৰত আন ধৰ্মৰ প্ৰতি শ্ৰদ্ধা জন্মিব। তেতিয়া যদি প্ৰতিটো ধৰ্মৰ ভাল কথাবোৰ আমি জানিব পাৰিম তেতিয়া আমাৰ অন্য ধৰ্মৰ প্ৰতি শ্ৰদ্ধা জন্মিব, প্ৰতিটো ধৰ্মকে তেতিয়া ভাল লাগিব। তেতিয়া আৰু আমাৰ ধৰ্মবোৰৰ মাজত যি হিংসা, বাদ বিবাদ চলি আছে সেইবোৰ নাইকিয়া হৈ যাব। গতিকে ধৰ্ম দৰ্শনে পৰধৰ্মক বুজাত সহায় কৰে, এইটো কথা। তাৰপিছত গতিকে দেখা যায় যিখিনি এইখিনি আলোচনা কৰিলোঁ, ধৰ্ম দৰ্শন অধ্যয়ন কৰিলে আমাৰ বহুত লাভ হয়। ধৰ্ম দৰ্শন অধ্যয়নে যথেষ্ট উপযোগিতা উপকাৰিতা আছে। দৰাচলতে ধৰ্ম দৰ্শনে জ্ঞানে মানুহক ধৰ্মীয় গোলামীৰ পৰা মুক্ত কৰি আমাৰ সমাজ ব্যৱস্থাক সুন্দৰ আৰু সুশৃংখলিত ৰূপত পৰিচালিত কৰিব পাৰে। আজিৰ যুগত ধৰ্ম নামত যি সংঘাত, সংঘৰ্ষ, বাদ বিবাদ বা সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি হৈছে, ধৰ্ম নামত যি মৌলবাদ বা আৰু সন্ত্ৰাসবাদৰ সৃষ্টি হৈছে, ধৰ্ম নামত যি নৰহত্যা সংঘটিত হৈছে, সি ধৰ্মৰ প্ৰকৃত জ্ঞানৰ অভাৱত, ধৰ্মক ভালকৈ বুজি নোপোৱাৰ অভাৱত এই ঘটনাখিনি ঘটি আছে। প্ৰকৃততে ধৰ্ম দৰ্শন সন্মত জ্ঞানে আৰু যি এই ধৰ্ম দৰ্শনক ভালকৈ অধ্যয়ন কৰিছে, সেই ধৰ্ম দৰ্শন সন্মত জ্ঞানে আমাৰ সমাজ ব্যৱস্থাক
সভ্যতাৰ সংস্কৃতিক সঠিক পথৰ সন্ধান দিব পাৰে। গতিকে ধৰ্ম দৰ্শন যদি আমি ভালদৰে অধ্যয়ন কৰোঁ তেনেহ'লে আমাৰ সমাজ ব্যৱস্থাক সভ্যতা সংস্কৃতিক আমি সঠিক পথত পৰিচালনা কৰিব পাৰিম। গতিকে ধৰ্ম দৰ্শনৰ যথেষ্ট উপযোগিতা আছে, ধৰ্ম দৰ্শন অধ্যয়ন কৰাটো মানৱ সমাজৰ কাৰণে খুব মংগলজনক। তো এইখিনি হৈছে আজিৰ ভিডিঅ'। ইয়াত আমি ধৰ্ম দৰ্শনৰ উপযোগিতা মানে ধৰ্ম দৰ্শনৰ উপকাৰিতা, ধৰ্ম দৰ্শন পঢ়ি কি লাভ হয় সেই সম্পৰ্কে আলোচনা কৰিলোঁ। ছাত্ৰ ছাত্ৰীসকলে গোটেইখিনি ভালকৈ এবাৰ পঢ়ি ল'ব, স্ক্ৰীনশ্বট মাৰি মাৰি হ'লেও বা ইউটিউবত চাই চাই হ'লেও গোটেইখিনি বুজি পাব। ইজি ভাষাত লিখা আছে, ইয়াৰ পৰা নোটছখিনি বনাব পাৰে, পাঁচ নম্বৰৰ কাৰণে বনাই ল'ব। তো তো আজি এইখিনিয়ে। তো ইয়াৰ পিছত মই আলোচনা কৰিম ইয়াৰ কোৱেশ্যনখিনি, কোৱেশ্যনখিনি এক নম্বৰ বা টু মাৰ্কছৰ কোৱেশ্যনখিনি ছল্ভ কৰি দিম আৰু এই অধ্যায়ৰ বৰ্ড কোৱেশ্যনখিনি অকণমান আলোচনা কৰি দিম। আলোচনা মানে দেখুৱাই দিম কোনটো ক'ৰ পৰা লিখিব লাগিব, কেনেকৈ লিখিব লাগিব সেই সম্পৰ্কে, সেইটো ভিডিঅ' চাব। তো আজি এইখিনিয়ে। যদি কোনোবা ছাত্ৰ ছাত্ৰী মোৰ ভিডিঅ'টো চাই আছে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁ ছাবস্ক্ৰাইব কৰি ৰাখিব, তেনেহ'লে বাকী ক্লাছবোৰো পাই যাব, নটিফিকেশ্যন পাই যাব। আৰু ছাত্ৰ ছাত্ৰীসকলক কৈছোঁ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। শ্বেয়াৰ কৰিলে কি হ'ব, সকলো ছাত্ৰ ছাত্ৰী চাব পাৰিব আৰু সকলো ছাত্ৰ ছাত্ৰী চালে তেনেহ'লে ময়ো ভিডিঅ' দি নতুন নতুন ভিডিঅ' বনাই ভাল পাম। গতিকে যি নহওক ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।